অসম পুলিচ এছআই এক্সামৰ লগত সংগতি ৰাখি তিনিটা কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন মই তোমালোকক সুধিব লৈছোঁ। উত্তৰটো তোমালোকে কমেণ্টত জনাবা। প্ৰথম কুৱেশ্যনটো হ'ল, 2021 চনত অসমৰ কোনখন পুলিচ থানাই শ্ৰেষ্ঠ হিচাপে স্বীকৃতি লাভ কৰিছিল? ইন 2021 হুইচ পুলিচ ষ্টেচন ৱাজ ডিক্লেয়াৰ্ড বেষ্ট পুলিচ ষ্টেচন অফ আছাম? দ্বিতীয় কুৱেশ্যন, অসমৰ কোন ঠাইত চাহ উদ্যান বা টি পাৰ্ক বনোৱাৰ সিদ্ধান্ত লোৱা হৈছে? ইন হুইচ প্লেচ অফ আছাম টি পাৰ্ক উইল বি ছেট আপ? থাৰ্ড কুৱেশ্যন, অসমৰ হস্ততাঁতৰ সমৰ্থনত মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে কোনটো প্ৰজেক্ট মুকলি কৰিছে? টু ছাপৰ্ট আছাম হেণ্ডলুম প্ৰজেক্ট মিনিষ্টাৰ ৰামেশ্বৰ তেলী লঞ্চ হুইচ প্ৰজেক্ট ৰিচেণ্টলি? কমেণ্টত তোমালোকে এনচাৰটো দিয়া। প্ৰথম কুৱেশ্যনটোৰ উত্তৰ হ'ব দেৰগাঁও পুলিচ ষ্টেচন। দ্বিতীয় কুৱেশ্যনটোৰ উত্তৰ হ'ব কামৰূপ, আৰু কামৰূপৰ 6 গাঁৱত টি পাৰ্ক বনোৱাৰ সিদ্ধান্ত লোৱা হৈছে। থাৰ্ড কুৱেশ্যনটো হ'ব উজ্জ্বল আবাহন। এনেকুৱা ধৰণৰ ভিডিঅ'ৰ বাবে ছাবস্ক্ৰাইব জ্ঞান পৰিধি।